Welcome to my channel Chaotic Curvy Mama. I hope you all are doing well. Aji moi apunalokor usorte loi ahisu eta kawoi masor recipe. Moi yate apunalokor jintu kawoi masor recipe anisu. Hetuk moi naam disu Tel Kaawoi. I brought in my inspiration from a Bengali kawoi mas dish which is known as Tel Kaawoi. Jintu moi apunalokor logot share koribole bisarisu. Tel Kaawoi preparation belek belek type or hoy. কিন্তু এটো মোৰ নিজৰ প্লাস মাইনাস কৰি মই নিজৰ এটা ৰেচিপি বনাইছো সো আহক চাওঁচোন কেনেকে বনায় এই তেল কাৱৈ ৰেচিপিটো মামৰ তেল কাৱৈ আৰু কাৱৈ মাছ বনাবৰ কাৰণে ফার্স্ট ইয়াতে মাস্টাৰ্ড অইল দি আছো এই ৰান্ধাটোত অলপ মাস্টাৰ্ড অইল বেছিয়ে লাগে বুলি কম কাৰণ আমি পানী হাৰ্ডলি দিম ইয়াতে মই ইয়াতে এতিয়া আগৰ পৰা কাৱৈ মাছ মেৰিনেট কৰি থৈছিলো হালধি আৰু নিমখ তো হেতু মই এতিয়া এটা এটাকে ইয়াতে দি দিম তেলত দি দিম মই ইয়াতে 1 spoon অফ নাইজেলা চিডছ দেট ইজ কালজিৰা দি আছো আৰু ইয়াতে মই অলপ আদা গ্ৰেট কৰি থৈছিলো সেইটো দিম আপোনালোকে বিচাৰিলে ইয়াতে আদা পেষ্ট দেট ইজ জিঞ্জাৰ পেষ্টটো দিব পাৰে মই গেছৰ ষ্টিম ইয়াতে কমকৈ দিছোঁ এই আদাটো এতিয়া মই ভালকৈ তেলটোৰ লগত মিক্স কৰি লওঁ 1 spoon অফ হালধি ইয়াতে মই এটা পেষ্ট বনাইছিলোঁ য'ত মই গোটা জিৰা দেট ইজ হোল কিউমেন চিড আৰু শুকান জলকীয়া মই এবাউট 1 tablespoon অফ গোটা জিৰা আৰু 3-4টা শুকান জলকীয়া ড্ৰাই ৰেড চিলি মই গৰম পানী তিয়াই থৈছিলোঁ সেবা 15 মিনিটছ যেতিয়ালৈকে চফ্ট নহয় তাৰপিছত মই এইটোৰ পেষ্ট বনাই লৈছোঁ এতিয়া মই সেই মাছালাটো ইয়াতে ঢালি দিম দি মই মিডিয়াম ফ্লেমত লৈ আহি এই মাছালাটো ভালকৈ কুক কৰি লওঁ দেট ইজ ঘূণ ফ্ৰাই কৰিম মই এতিয়া মাছালাটো নেক্সট প্ৰচেছটো কমপ্লিটলি অপশ্যনেল হয় মাষ্টাৰ্ড পেষ্ট মই ইয়াতে 1 spoon অফ হোৱাইট মাষ্টাৰ্ড পেষ্ট দি আছোঁ সল্ট আপুনি দেখিব আপোনালোকৰ গ্ৰেভিটোৰ পৰা যেতিয়া অলপ তেল তেল ওলাই আহিছে তেতিয়া ভাজি থোৱা কাৱৈ মাছখিনি আপুনি দি দিব ধুনীয়াকৈ পেষ্ট কৰি এতিয়া মই এবাউট 5-10 মিনিটছ ঢাকি থৈ দিম মই মাজে মাজে অলপ চেক কৰিম তেল কাৱৈ কি অৱস্থা ইয়াত আপোনালোকৰ মন যায় যদি পানী দিব পাৰে মন নাই যদি পানী নিদিলেও হয় মই ইয়াতে অলপ পানী দিম যোনটোত মই সেই সৰিয়হ পেষ্টটো কৰিছিলোঁ প্লাছ মই ইয়াতে 4টামান কেঁচা জলকীয়া থৈছিলোঁ সেইটোও অপশ্যনেল হয় আপোনালোকৰ মন গ'লে দিব পাৰে মই মাজেদি অলপ স্লিট কৰি কেইটামান কেঁচা জলকীয়া দি দিম দি এতিয়া ইমিডিয়েটলি মই আকৌ এবাউট 5 মিনিটছমান ঢাকি থৈ দিম মোৰ তেল কাৱৈ ইজ ৰেডি এণ্ড ইফ ইউ লাইক মাই ভিডিঅ' প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল প্ৰেছ দ্য বেল আইকন ফৰ নটিফিকেশ্যন আৰু প্লিজ আপোনালোকৰ ছাজেশ্যনছখিনি মোক জনাব কি চাব বিচাৰিছে সেইটোও মোক জনাব ইন মাই কমেণ্ট ছেকশ্যন টিল দেন বি ছেফ বি হেপ্পী ৱেৰ এ মাস্ক আই লাভ ইউ অল